Okay, so hello everyone, welcome to R247 Northeast. So finally এই সেশনটো কিন্তু আপোনালোকৰ কাৰণে বহুত গুৰুত্বপূৰ্ণ হ'ব কাৰণ এই সেশনটো চোৱাৰ পিছত আপোনালোকৰ এটা বহুত ভাল এটা ইনস্পায়াৰ হ'ব কাৰণ আপোনালোকে যিকোনো চৰকাৰী চাকৰিৰ প্ৰিপাৰেচন বহুত ভালদৰে আপোনালোকে কৰিব পাৰিব আৰু চিৰজীৱন কিন্তু আপোনালোকে নিজৰ চৰকাৰী চাকৰিৰ প্ৰিপাৰেচনটো কৰিব পাৰিব। এতিয়া কথাটো হ'ল কেনেকৈ কৰিব পাৰিব? ইয়েছ, আহক এইটো আমি সেশনটো চাওঁ আৰু যিসকলে সেশনটো এতিয়ালৈকে লাইক শ্বেয়াৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই সোনকালে তোমালোকে এই তিনিটা বস্তু কৰি দিয়া। অ'কে, কাৰণ এই সেশনটো কিন্তু বহুত গুৰুত্বপূৰ্ণ হ'ব। চ' গুগলত গৈ পেলাই তোমালোকৰ ADDA247 ইয়াতে ক্লিক কৰিব লাগিব বা তোমালোকে এটা কাম কৰিব পাৰা, এই সেশনটো তোমালোকে যোনটো চাই আছা তলত ডেছক্ৰিপশ্যন বক্স দিয়া আছে, তাতে চাবা এটা ওপৰত লিংক দিয়া আছে, ডাইৰেক্টলি ক্লিক কৰিলে অট'মেটিকলি তোমালোকে ADDA247 এপটো ডাউনলোড কৰি ল'ব পাৰিবা। ডাউনলোড কৰাটো হৈ গ'ল। এতিয়া তোমালোকৰ কি কৰিব লাগিব, তোমালোকৰ এটা অপশ্যন তাতে চাৰ্চ কৰিব লাগিব, এইটো আমাৰ ষ্টেট এক্সাম বুলি। ষ্টেট এক্সামৰ পিছত তাৰপিছত আমাৰ নৰ্থ ইষ্ট ষ্টেট চাই নৰ্থ ইষ্টত আমি ক্লিক কৰিম। ক্লিক কৰাৰ পিছত তোমালোকে ইয়াতে চোৱা বহুত মহাপেক কোৱা বা বহুত পৰীক্ষাৰ বেচ ইয়াতে দিয়া আছে, যেনেকৈ আছাম টেট, আছাম ফৰেষ্ট, DME, APDCL, APSC, হয়নে? চ' তোমালোকে যিকোনো এটা পৰীক্ষাৰ বেচত ক্লিক কৰা, যেনেকৈ মই ইয়াতে আছাম টেটত ক্লিক কৰিম। ক্লিক কৰিলে তোমালোকে চাবা ষ্টাডি মেটেৰিয়েলখন ওলাব, ইয়াতো বেলেগ বেচ এইটোতো ওলাবই, আৰু লগতে তলত চোৱা তোমালোকে আছাম টেষ্ট আছাম টেটৰ যোনটো টেষ্ট সিৰিজ আছে এই টেষ্ট সিৰিজটো ওলাই আহিব। এতিয়া কথাটো হ'ল এই টেষ্ট সিৰিজটো আপোনালোকে কেনেকুৱা কি বস্তু ইয়াতে উপভোগ কৰিব পাৰিব। প্ৰথম কথাটো হ'ল তোমালোকে চোৱা ইয়াতে দিয়া আছে লাইফ টাইম ভেলিডিটি মানে হ'ল আজি যদি তোমালোকে এই টেষ্ট সিৰিজখন পাৰচেছ কৰা বা যদি এডমিশ্যন লোৱা তাতে, তেনেহ'লে তোমালোকে চিৰজীৱন তোমালোকে প্ৰতিটো পৰীক্ষাৰ কাৰণে প্ৰতিটো ছাবজেক্টৰ কাৰণে ইয়াতে মক টেষ্ট দিব পাৰিবা। চ' ইয়াতে যদি আমি ছাপ'জ ক্লিক কৰিলে এনেকুৱা লিখা ওলাব যে আছাম প্ৰাইম টেষ্ট পেক, হয়নে? প্ৰডাক্ট ডেছক্ৰিপশ্যন, বস্তুটো কি আছে নাই, প্ৰতিটো বস্তু ইয়াতে দিয়া আছে। কোন এক্সাম পৰীক্ষা ইয়াতে কভাৰ হ'ব, যেনেকৈ এক্সাম নেম APSC, আছাম পুলিচ, তাৰপিছত SSC, MTS, হয়নে? ফুল লেন্থ মক টেষ্ট, তাৰপিছত প্ৰেক্টিচ ছেটছ ইয়াতে দিয়া হ'ব। আৰু এতিয়া চাইটত চোৱা তোমালোকে দামটো চাব পাৰিবা 194। এতিয়া কি কৰিব তোমালোকে ইয়াতে ল'ব পাৰিবা, ইয়াতে ক্লিক কৰা। অ'কে, দামটো যদি তোমালোকে ক্লিক কৰা তেনেহ'লে এটা কোড ওলাব আৰু এইটো আমি কুপন কোড বুলি ক'ব পাৰোঁ, ঠিক আছে? চ' ভিউ অফাৰ্ছত আমি ক্লিক কৰিম। ক্লিক কৰাৰ পিছত এনেকৈ ওলাব, ইয়াতে তোমালোকে বহাই দিয়া Y567, বহাই দি পেলাই তোমালোকে এপ্লাইত ক্লিক কৰিলে তোমালোকে লগে ইয়াতে 38 টকা ছাৰ পাই যাবা আৰু মাত্ৰ 190 টকা দি তোমালোকে এইটো কিনিব পাৰিবা। আৰু ভেলিডিটিটো কিন্তু তোমালোকৰ একেবাৰে লাইফ টাইম হ'ব। কণ্টিনিউ ক্লিক কৰাৰ পিছত তোমালোকে ইয়াতে এডমিশ্যনটো ল'ব পাৰিবা। অ'কে, চ' এইটো কিন্তু তোমালোকৰ কাৰণে বহুত ভাল। অ'কে, তোমালোকে এটা যোনটো এই প্ৰাইম মক টেষ্ট সিৰিজটো যোনটো আছে এইটো তোমালোকে কিনি লোৱা, তেনেহ'লে তোমালোকৰ যোনটো পঢ়া শুনাটো আছে যিকোনো পৰীক্ষাৰ কাৰণে এইটো হ'ব পাৰে, তোমালোকে এইটো লাইফ টাইম মক টেষ্ট তোমালোকে এতিয়া ইয়াতে দি থাকিব পাৰিবা। অ'কে, চ' অল দি বেষ্ট ফ্ৰম R247 নৰ্থ ইষ্ট। আশা কৰোঁ তোমালোকৰ এই সেশনটো চাই বহুত ভাল লাগিল। চ' সেশনটো যিমান পাৰা লাইক কৰা, শ্বেয়াৰ কৰা, এণ্ড য়েছ তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিবা। অলৰাইট, চ' চি অল অফ ইউ ইন দি নেক্সট ক্লাছ। টিল দেন টাটা, বাই বাই, টেক কেয়াৰ।